Welcome back to my YouTube channel. কলেজ যাব আর টিকলিজনী হয়েছে মোর স্টুডেন্ট, তাই ধুতি খন নিব আহিছিলে, পিনি চাইছে হয়েছে নাই। আর এইখিনি হয়েছে মোর ভারতনাট্যমর জুয়েলারি, আজি তাই এখিনি পিনিব। আর এফালে আছে খাৰু, কিন্তু গোটেইখিনি মানে নিপিনে, ইয়াতে গোটেইখিনি আছে। আর আমার একো আপত্তি নাই, মই যেনেকে পিন্ধাও তেনেকে পিন্ধি যাব। মই যদি বেয়াকে পিন্ধি আহিলো একো নকয় মোক, আমার বহুত ঠান্ডা হয় আমার, মই না মই তাইক অলপ ফটো মারিম ধুনিয়াকে। আর মই আপনাদের কোয়া নাই তাই কেউ রেডি হয়েছে, তাহাতর কলেজ উইক হয়ে আছে। কলেজ উইকের আজি লাস্ট ডে, আর আজি আছে কালচারাল র্যালি। তাই লৈছে মহারাষ্ট্রিয়ান ব্রাইড, তাহাতর থিমটো হয়েছে বিয়া। মই তাইক পঠিয়ালোম আৰু তাই যাব। তারপর মই সোনকালে রেডি হয়ে পেলাই দললে যাম, যেহেতু আজি শিবরাতি, তাত চাকি দিবলে যাব লাগিব। আর রাতে আকো আমার আজি স্কুলের প্রোগ্রাম আছে তাতে। মই এতিয়া মেখেলা চাদর পিন্ধি আছো। মেখেলা চাদর পিন্ধিব মানে মই ভালকে জানো, আর মোক কোনো হেল্প নকৰিলেও হয়ে যায়, জাস্ট মানে এইখিনি পিনটো মারি দিলে হয়ে যায়। আর এতিয়া মা আর মই দললে যাম, তারপর দেউতা সোনকালে গল, দেউতা কমিটিত আছে কারণে সোনকালে গল। মায়ে মোক খাবলে দিছে এতিয়া রুটি আর বইল দালি, সেইফালে মায়ে কব কলপাত ধুই আছে থাকি দিব কারণে। আর মই খাই লো, তারপর চুলি ঠিক করে, মানে চুলিখিনি ঠিক করা নাই, নুখালেগে নহলে মোক গাই থাকবো। আর সস নহলে মোর রুটি কাটা হলে না যায়, অলপো না যায়, মই নোৱাৰে খাব দিও। মানে এতিয়া যাও মা আর মই যাও, আমি স্কুটিতে গুছি যাম, আর ঘর মানে গোটেইখিনি গল। এয়া যে অভ্যর্থনা কক্ষ দেখিছে, তাত চাকি দিবলৈ অহা মানুহখিনিৰ কাৰণে পায়সৰ ব্যৱস্থা কৰিছিলে। আর এয়া সবে পায়স খাইছে। স্যার
আৰু এয়া হৈছে মোৰ গুৰু টংকেশ্বৰ গৰ্বেনচাৰ এফালে যাবলে বহুত, সেইকাৰণে আমি এফালে আমাৰ দলৰ স্মৃতি গ্ৰন্থত মই লিখা এটা দিছিলোঁ, সেইটো ওলাইছে মই ধৰি দিম, এইটো ওলাইছে, এই আমাৰ দেউতাহঁতক সাক্ষাৎকাৰ লৈছে নিউজ চেনেলে, এই আমাৰ দেউতা আমি দলৰ পৰা আহি পালোহি। পাই পেলাই মানে মই খোলটো এবাৰ বজাই চাইছোঁ, মানে কি হ'ল মই যিযোৰ কাপোৰ মানে ৰেডি কৰিছিলোঁ পিন্ধিম বুলি বহুত শ্লিপাৰী টাইপ মানে একদম পিছল পিছল, তাৰ ওপৰত যদি খোলটো থৈ পেলাই বজাওঁ খোলটো মানে পিছলি পিছলি গৈ থাকে, সেইকাৰণে মই তাৰ ওপৰত গামোচা এখন পাৰি লৈছোঁ, মেখেলাখন মানে এনেই মই পিন্ধি চাইছোঁ মেখেলাখন, তাৰ ওপৰত গামোচা এখন পাৰিছোঁ, পাৰি পেলাই খোলটো থৈ এতিয়া বজাই চাইছোঁ। এতিয়া মানে ইমান প্ৰব্লেম দিয়া নাই, আৰু এতিয়া 2:30 হৈছে আৰু আমাৰ প্ৰগ্ৰেম আছে 8 বজাৰ পৰা, অলপ এতিয়া ৰেডি হ'ব মানে ৰেষ্ট কৰিব পাৰিম, মই তাৰপিছত ৰেডি হ'ম। ই মোৰ ভাগিন হয়, ই আৰু মই এনেকৈ অলপ ওলাই আহিছোঁ কথা কি হ'ল, আমাৰ মানে যিখিনি মূৰত মূৰা কপালি আছিলে ষ্টুডেণ্টখিনিৰ সেইখিনি মানে মানুহজনে মানে এতিয়া দিছেহি অলপ আগত মানে, আৰু এইফালে মোৰ এইফালে মোৰ মানে ষ্টুডেণ্ট দুটা আছে, মই তাহাঁতক বোলো নিজে গৈ দিয়া হওঁ, গাড়ী এটা মাতিবলৈও বেলেগছে মানে বহুত টাইম হৈ গ'ল, নিজে গৈ দিয়া হওঁ, মানে বস্তুবোৰ চিলাব দিলে বা কিবা কৰিব দিলে টাইমত নিদিয়ে মানে, এতিয়া আজি ৰাতি প্ৰগ্ৰেম আছে, এতিয়া মোক অলপ প্ৰগ্ৰেমৰ দুদিন আগত মই প্ৰেক্টিছৰ অলপ ভিডিঅ' কৰি থৈছিলোঁ আৰু এতিয়া আপোনালোকক সেইখিনি দেখুৱাম। অঞ্চলৰ সুনাম কঢ়িয়াবলৈ বৃদ্ধি কৰি নৃত্যধাৰা একাডেমীৰো সুনাম কঢ়িয়াবলৈ সৃষ্টি কৰি মহাপুৰ গোবিন্দ নিৰাপদে কুশলাই এতিয়া চাওক প্ৰগ্ৰেমৰ দিনাৰ ৰাতিৰ ভিডিঅ'। আমি ৰেডি হৈ গ'লো, আমি দুটা সবচে আগত ৰেডি, কাপোৰযোৰ এবাৰ দেখাই দিব কি কি অব কেনেকুৱা লাগিছে, এয়া বব এয়া বব হব, হাই বুলি কৈ দিয়া, হাই বুলি কৈ দিয়া, হাই কৈ দিয়া, হাই বৌ আৰু মই সবতকৈ আগত পুৰা ৰেডি হৈ গ'লো, কৈ দিয়া বহি আছে, তাৰ টেনচন হৈছে, সি চেণ্ডেল পিন্ধি যাব নোৱাৰে মানে জোতা পিন্ধি যাব নোৱাৰে, আৰু জোতা পিন্ধি গ'লে মানে বাহিৰত খুলিব লাগিব যে, সেইকাৰণে চেণ্ডেল পিন্ধি লৈছে, আৰু চেণ্ডেলযোৰ এইটো মোৰ মামাৰ খোল আৰু সেই দুটা মোৰ খোল, আজি মই এইটো খোল বজাম, মামাৰ খোলটো, এইটো বেছি ভাল লাগে মোৰ বজাই। ভণ্টি হৈছেগৈ ওলাই আৰু মা ওলাই আছে আৰু, অ পুতু দেখাই দিয়া আকৌ, তোমাক দেখাই দিয়া আকৌ, এয়া আমি দুজনী পূৰা একদম বগা বগা, লিপষ্টিক তোমাৰ ডাৰ্ক লগাই আছিলে নেকি,
আৰু আছিলে মানে কি হ'ল কিছুমান বহুত মানে মই বহুত আগতে পোৱা আছিলে ন সৰুতে পৰা সেইখিনি কিছুমান বেয়া হৈ গ'ল আৰু যিবোৰ চিল আছিলে চিলবোৰ মানে ভাগি ভাগি গ'ল আৰু আজিকালি মানে এনেকৈ সুধিলে মানে ৰিপেয়াৰিং কৰে নেকি ক'ৰবাত মানে চিলটো নবনাওঁ বুলি ক'লে সেইকাৰণে মানে কিছুমান চিল ভাঙি চিগি গ'ল মানে তেনেকৈ আৰু থৈ দিয়া আছে আৰু ভৰাই পেলাই মানে আমি ৰৈ আছোঁ মামা আহিব মামা মানে মোৰ মাৰ বৰ্তাকৰ ল'ৰা হয় এই মামাক মানে তামোল পাণ দি সেৱা কৰিম মানে মোৰ খোল শিকোৱা গুৰু মানে মামাই হয় আৰু আজি মামায়ে গাব আৰু ভণ্টিয়ে গাব মই বজাম আৰু এজনে বাঁহী বজাব গতিকে মানে ফাৰ্ষ্ট টাইম মই যিহেতু খোল বজাম গতিকে আৰু খোল শিকাৰ ওপৰত বেছিদিন হোৱা নাই মানে 4 মাহমান হৈছে আৰু সেইকাৰণে মই ভাবিছোঁ ভালকৈ সেৱা কৰি লওঁ আৰু নহ'লেতো মানে নহ'লে মানে মোৰ এনেকুৱা হয় যদি মই সেৱা কৰি মেলি নলওঁ তেতিয়া মানে মনতে কিবা এটা ভাৱ সোমাই থাকে মানে যে মোৰ ভুল হ'ব নেকি বা কিবা হ'ব নেকি সেইকাৰণে মই ইয়াক গোটাই থৈছোঁ তামোল পাণ এয়া মই সেৱা কৰি মেলিহে মই যাম এতিয়া ৰৈ আছোঁ মানে মামা আহিছে আজি মই ফাৰ্ষ্ট টাইম খোল বজাম সেইকাৰণে ভালকৈ সেৱা কৰি লওঁ আৰু এয়া চব প্ৰিপেয়াৰ হৈ আছে তাৰ চাদৰখন উল্টাকে দিয়া হৈছিল পাছত আকৌ ঠিক কৰি দিলোঁ যেনিবা এয়া হৈছে মোৰ খুৰী এয়া আমি চবেই ফটো ক্লিক কৰি আছিলোঁ গোটেই গ্ৰুপটো সেয়া মোৰ দেউতাক চাদৰখন মই ঠিক কৰি দিছিলোঁ গাৰ ওপৰত আৰু ছাইডত মোৰ সেয়া মামা আৰু এইজন হৈছে বাঁহী বজোৱা মানুহজন এয়া অমিতাভ দা আহিছে প্ৰগ্ৰেম চাবলৈ ভাল লাগিছে প্ৰথম প্ৰচেষ্টা আমি বহি আছো আৰু এইজনী না সবতকে ঠাণ্ডা ছোৱালী মোৰ ক্লাছৰ আৰু এই ছাইডৰ জনী সবচে বেছি ঠাণ্ডা আপেল নিগনি আমাক চাহ দিছে আৰু সেইফালে গোটেইখিনি বহি আছে আৰু ফ্ৰণ্টত ভাওনাৰ কাৰণে মেকআপ কৰি আছে এইফালে মই ষ্টুডেণ্টখিনিক লৈ আহি আছোঁ আৰু প্ৰাগ নিউজৰ উৎপল দা আহিছিলে তেখেতে আমাৰ ষ্টুডেণ্টখিনি প্ৰগ্ৰেমটো লাইভ দেখাম কৈছিলে গতিকে তেওঁলোকক ভালদৰে এজন এজনকৈ শাৰী পতাই ধুনীয়াকৈ ৰখাই দিছিলোঁ ইতিমধ্যে আমাৰ প্ৰগ্ৰেম শেষ হৈছিলে নৃত্যধাৰা একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলৰ নৃত্য সঁচাকৈয়ে সকলোৱে বহুত বেছি ভাল পালে আৰু প্ৰগ্ৰেম শেষ হোৱাৰ পাছতে আমালৈ এখন মাননী শৰাই আগবঢ়াইছিলে সঁচাকৈ এক নতুন অভিজ্ঞতা আৰু আমাক ইমানখিনি সন্মান জনোৱাৰ বাবে বহুত বেছি ভাল লাগিছিলে
আমি আছো মানে আমি ভাওনা চাম আৰু বাকী ষ্টুডেণ্টখিনি গ'লগৈ সৰু সৰু ল'ৰা ছোৱালী এতিয়া মানে 10টা বাজিলে সেইকাৰণে চব চাগে টু পইণ্ট ধৰিছোঁ আৰু সবৰে চাব লাগে আৰু প্ৰগ্ৰেম কৰি ভাবিছোঁ এতিয়া ভাওনা ষ্টাৰ্ট হৈছে আমি এতিয়া ভাওনা চাম আচলতে আমি ঘৰৰ পৰা বহুত সোনকালে আহিছিলোঁ আৰু কোনো ভাগে আহিলোঁ এয়া মোৰ খুৰা ছোৱালী আৰু সেইকাৰণে আমি কিবা এটা আৰু ইয়াতে খাই ল'লোঁ মানে যি পাইছোঁ আৰু তাকে খালোঁ খাই মেলি আমি ভাওনা চালোঁ আৰু ভণ্টি আৰু মোক আৰু আজিৰ ভ্লগটো আমি ইমানতে সামৰি লৈছোঁ বাই বাই।